অসমৰ ডিজিটেল লাইভলৈ স্বাগতম জনাইছোঁ মই মৌচুমী শৰ্মা বৰুৱা আৰু আজি যিহেতু দুটা দিনৰ বাবে গুৱাহাটী মহানগৰীত যান বাহনৰ যি নিৰ্দেশনা সেই নিৰ্দেশনা সলোৱা হৈছে আপোনালোকে যিহেতু পূজাৰ বতৰ আজি নৱমী তাৰ লগতে দশমীও ইতিমধ্যে নৱমী শেষ হৈছে পুৱাৰ ভাগত আৰু আজি বিজয়া দশমী আজি যিহেতু আজিৰে পৰাই গুৱাহাটী মহানগৰীত কামৰূপ মহানগৰত দশমীৰ যি বিসৰ্জন সেই বিসৰ্জন প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু বিসৰ্জন প্ৰক্ৰিয়া আৰম্ভ হোৱাৰ বাবেই দুটা দিনৰ বাবে গুৱাহাটী মহানগৰীত যান বাহনৰ নিৰ্দেশনা সলনি কৰা হৈছে গতিকে আপোনালোক যদি ওলাই আহে তেনেহ'লে আপোনালোকে জনাতো উচিত যে কোনকেইটা পথত ন' এণ্ট্ৰি থাকিব আজি আৰু কাইলৈ এই দুটা দিনত শনিবাৰ আৰু দেওবাৰ এই দুটা দিনত গুৱাহাটী মহানগৰীৰ কোনকেইটা পথত প্ৰশাসনে দিছে ন' এণ্ট্ৰি কাৰণ যিহেতু বৃহত্তৰ গুৱাহাটীৰ যিখিনি পূজা মণ্ডপ আছে সেই পূজা মণ্ডপসমূহৰ প্ৰতিমা বিসৰ্জনৰ বাবে তিনিটা দিন প্ৰশাসনে ধাৰ্য কৰিছে শনিবাৰ দেওবাৰ আৰু সোমবাৰ আৰু আজি যিহেতু আজিও পাঁচপন্নখন পূজাৰ প্ৰতিমা আজি বিসৰ্জন দিয়া হ'ব গুৱাহাটী মহানগৰীত আৰু কাইলৈ হ'ব সৰ্বাধিক কাৰণ কাইলৈ দেওবাৰ যিহেতু কাইলৈ সৰ্বাধিক বিসৰ্জন হ'ব গতিকে কাইলৈৰ দিনটোত আৰু আজিৰ দিনটোত এই দুটা দিনৰ বাবে যান বাহন আৰক্ষীয়ে গুৱাহাটী মহানগৰীৰ যি যান বাহনৰ নিয়ম তাত কিছু সাল সলনি কৰিছে কিছুমান পথ বন্ধ কৰি দিছে যিসমূহ পথেদি সেই দেৱী দুৰ্গাৰ বাহন বিসৰ্জনৰ বাবে আহিব সেই সকলোখিনি নতুনকৈ নিৰ্দেশনা এই দুটা দিনৰ বাবে নিৰ্দেশনা দিছে যান বাহন আৰক্ষীয়ে আৰু সোমবাৰৰ দিনটোত যিহেতু বেছি নাই মাত্ৰ কেইখনমান প্ৰতিমা বিসৰ্জন হ'ব সেইবাবে সোমবাৰৰ দিনটোত তেনেকুৱা কোনো নিৰ্দেশনা দিয়া নাই কেৱল শনিবাৰ আৰু দেওবাৰ এই দুটা দিনত অৰ্থাৎ আজি আৰু কালি কাইলৈ এই দুটা দিনত দিনৰ বাবে যান বাহন আৰক্ষীয়ে নিৰ্দেশনা দিছে গতিকে ক'ত ক'ত কোনকেইটা পথেৰে আপোনালোক যাব নালাগে কোনকেইটা পথত থাকিব ন' এণ্ট্ৰি সেইখিনি আমি আপোনালোকক জনাব ওলাইছোঁ প্ৰথমতে যিহেতু আজিৰ দিনটোত পাঁচপন্নখন পূজাৰ প্ৰতিমা আজি বিসৰ্জন দিয়া হ'ব বিশেষকৈ লাচিত ঘাটত লাচিত ঘাটত আজি ঊনত্ৰিছখন প্ৰতিমা বিসৰ্জন দিয়া হ'ব ইতিমধ্যে বিসৰ্জনৰ বাবে কামৰূপ মহানগৰ প্ৰশাসনে সকলোখিনি প্ৰস্তুতি সম্পূৰ্ণ কৰিছে কটকটীয়া নিৰাপত্তা ব্যৱস্থাৰ লগতে ঘাটসমূহ খুব সুন্দৰকৈ তেওঁলোকে সজাই পৰাই নিৰ্মাণ কৰিছে যাতে খুব সুন্দৰভাৱে এটা শৃংখলাবদ্ধভাৱে গৈ সকলোৱে প্ৰতিমা সুন্দৰকৈ বিসৰ্জন কৰিবৰ বাবে পাৰে আৰু সেই সকলোখিনি ব্যৱস্থা ইতিমধ্যে কৰা হৈছে গতিকে কোনকেইটা পথেৰে আপোনালোক আজি নাযাব আমি সেইখিনি আপোনালোকক জনাব ওলাইছোঁ বিশেষকৈ চান্দমাৰী দিশৰ পৰা জালুকবাৰীলৈ যোৱা যিসমূহ বাহন আছে চান্দমাৰীৰ পৰা জালুকবাৰীলৈ যোৱা বাহনসমূহ আজি আৰু কাইলৈৰ বাবে এম চি ৰুট জি এম বি ৰোড কে এল বি ৰোড আৰু এম জি ৰোডেৰে প্ৰৱেশ কৰিব নোৱাৰিব প্ৰশাসনে এইখিনি নিয়ম দুটা দিনৰ বাবে দিছে আৰু বাহনসমূহত গুৱাহাটী ক্লাবৰ টি চি পইণ্টেৰে গুৱাহাটী ক্লাবৰ যিটো টি চি পইণ্ট আছে সেই পইণ্টেৰে ঘূৰাই বি বৰুৱা ৰোড হৈ উলুবাৰীৰ দিশে যাব লাগিব আৰু জালুকবাৰী আৰু ভৰলোমুখৰ দিশৰ পৰা অহা সকলো বাহন মাছখোৱা পুলিচ পইণ্টৰ এলিভেটেড যি কৰিডৰ আছে সেই কৰিডৰত ঘূৰাই এফ এ ৰোড আৰু এ টি ৰোডেৰে ঘূৰাই আনিব লাগিব ক'ত ক'ৰ পৰা কেনেকৈ ঘূৰাব লাগিব সেই নিৰ্দেশনাখিনি যান বাহন আৰক্ষীয়ে দিছে পুনৰবাৰ যিহেতু মই ক'ব বিচাৰিম যে চানমাৰী দিশৰ পৰা জালুকবাৰীলৈ যোৱা যিসমূহ বাহন সেই বাহনসমূহ এম চি ৰোড জি এম বি ৰোড আৰু কে এল বি ৰোড আৰু এম জি ৰোডেৰে প্ৰৱেশ কৰিব নোৱাৰিব সেইটো বাধা দিয়া হৈছে এই দুটা দিনৰ বাবে শনিবাৰ আৰু দেওবাৰ এই দুটা দিনৰ বাবে আৰু বাহনসমূহত যিহেতু গুৱাহাটী ক্লাবৰ টি চি পইণ্টেৰে ঘূৰাই বি বৰুৱা ৰোড হৈ উলুবাৰী দিশে যাব লাগিব আৰু জালুকবাৰী আৰু ভৰলোমুখ দিশৰ পৰা অহা সকলো বাহন মাছখোৱা পুলিচ পইণ্টৰ এলিভেটেড কৰিডৰত ঘূৰাই এফ এ ৰোড আৰু এ টি ৰুদ হৈ ৰোডেৰে ঘূৰাই আনিব লাগিব আৰু তাৰ লগতে উজান বজাৰ খাৰঘুলি আৰু নুনমাটিৰ পৰা অহা সকলো যান বাহন প্লেনেটৰিয়ামৰ পইণ্টত ঘূৰাই লেম ৰোড আৰু জি এন বি ৰোড টি চি পইণ্টেৰে যাব লাগিব যিসমূহ বাহন উজান বজাৰ খাৰঘুলি আৰু নুনমাটিৰ ফালৰ পৰা আহিব সেই সকলো যান বাহন প্লেনেটৰিয়ামৰ যিটো পইণ্ট আছে লেম ৰোডলৈ অহা তাত জি এন বি ৰোড টি চি পইণ্টেৰে যাব লাগিব সেই বাহনখিনি আৰু লাচিত ঘাটলৈ দেৱী বিসৰ্জনৰ বাবে যাবলগীয়া বাহনৰ ক্ষেত্ৰতো কিছুমান বিশেষ নিৰ্দেশনা জাৰি কৰা হৈছে কাৰণ দেৱী লৈ যিসমূহ বাহন যাব সেই বাহনসমূহেও কিন্তু এই দুটা দিনত শনিবাৰ আৰু দেওবাৰ এই দুটা দিনত কিছুমান নীতি নিয়ম মানি চলিব লাগিব আৰু সেই নিৰ্দেশনাখিনি কেনেকুৱা যে চানমাৰী দিশৰ পৰা অহা মূৰ্তি কঢ়োৱা যিখিনি বাহন থাকিব সেই বাহনখিনি গুৱাহাটী ক্লাবত ঘূৰাই বাৰুৱাৰী বাৰুৱাৰী এম চি ৰোড এফ চি ৰোড আৰু এম জি ৰোড হৈ লাচিত ঘাটলৈ যাব পাৰিব তেওঁলোকে চানমাৰীৰ দিশৰ পৰা অহা যিসমূহ মূৰ্তি কঢ়িওৱা যিসমূহ বাহন থাকিব সেই গুৱাহাটী ক্লাবত তেওঁলোকে ঘূৰাব লাগিব ঘূৰাই বাৰুৱাৰী এম চি ৰোড এফ চি ৰোড আৰু এম জি ৰোড হৈ লাচিত ঘাটলৈ যাব পাৰিব আৰু তাৰ লগতে টকৌবাৰী টকৌবাৰী পল্টন বজাৰ উলুবাৰী ৰিহাবাৰী বিৰুবাৰী ছাত্ৰীবাৰী বিষ্ণুপুৰ আঠগাঁও আৰু ফটাশীল অঞ্চলৰ পৰা অহা যিসমূহ প্ৰতিমা কঢ়িওৱা বাহন থাকিব সেইসমূহ আৰ্যনগৰ এ কে আজাদ ৰোড হৈ পেলাই নেপালী মন্দিৰ গধূলি বজাৰ বিশাল পইণ্ট পাণবজাৰ জি এন বি ৰোড কে এল বি ৰোড আৰু এম জি পথ হৈ লাচিত ঘাটলৈ যাব পাৰিব সেইসমূহ বাহন যিখিনি টকৌবাৰীৰ কথা কৈছোঁ পল্টন বজাৰ উলুবাৰী ৰিহাবাৰী বিৰুবাৰী ছাত্ৰীবাৰী বিষ্ণুপুৰ আঠগাঁও আৰু ফটাশীল অঞ্চলৰ পৰা অহা বাহনসমূহ আৰ্যনগৰ হৈ এক কে আজাদ ৰোড নেপালী মন্দিৰ হৈ পেলাই গধূলি বজাৰ বিশাল পইণ্টৰ সন্মুখেৰে পাণবজাৰ জি এন বি ৰোড হৈ কে এল বি ৰোড আৰু এম জি পথ হৈ লাচিত ঘাটলৈ যাব লাগিব তাৰপিছতে কুমাৰপাৰা কুমাৰপাৰা আৰু লাল গণেশ অঞ্চলৰ পৰা অহা যিসমূহ প্ৰতিমা কঢ়িওৱা বাহন থাকিব সেই বাহনসমূহ বিষ্ণুপুৰ পথ চাবিপুল এ কে আজাদ ৰোড নেপালী মন্দিৰ পাণবজাৰ আৰবি জি এন বি ৰোড কে এল বি ৰোড হৈ লাচিত ঘাটলৈ যাব লাগিব তাৰপাছত উলুবাৰী আৰু দক্ষিণ শৰণীয়া অঞ্চলৰ পৰা অহা যিসমূহ প্ৰতিমা কঢ়িওৱা বাহন থাকিব সেই বাহনসমূহ জি এছ ৰুড অপচৰা জনতা পইণ্ট হৈ সন্দিকৈ কলেজৰ সন্মুখেৰে লাচিত ঘাটলৈ যাব লাগিব অৰ্থাৎ প্ৰতিটো প্ৰান্তৰ পৰা কাৰণ সকলোফালৰ পৰা যদি বাহনসমূহ আহে তীব্ৰ যানজঁটৰ সৃষ্টি হ'ব সেই যান জঁট যাতে নহয় যান জঁটৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে এই ধৰণে যান বাহন আৰক্ষীয়ে পথ নিৰ্দেশনা দিছে যে কোন চাইডৰ কোনফালৰ বাহন কোনফালেদি যাব লাগিব তেওঁলোকে খুব সুন্দৰকৈ এটা ৰোডমেপ বনাই দিছে আৰু ঠিক সেইধৰণে ৰাজগড় ভঙাগড় আৰু খ্ৰীষ্টান বস্তি অঞ্চলৰ পৰা অহা যিসমূহ প্ৰতিমা কঢ়িওৱা বাহন থাকিব সেইসমূহ জি এছ ৰোড ভঙাগড় আৰু ৰাজগড় ৰোড হৈ কমাৰ্চ কলেজ পইণ্ট চানমাৰী গুৱাহাটী ক্লাব এম চি ৰোড হৈ লাচিত ঘাটলৈ যাব লাগিব ঠিক সেইধৰণে গ গণেশগুৰি দিছপুৰ আৰু কাহিলীপাৰা অঞ্চলৰ পৰা প্ৰতিমা কঢ়িওৱা যিসমূহ যান বাহন গণেশগুৰিৰ পৰা আৰ জি বৰুৱা পথ চিৰিয়াখানা পথ অৰ্থাৎ চিৰিয়াখানা হৈ পেলাই জি এন বি ৰোড গুৱাহাটী ক্লাব হৈ এম চি ৰোড হৈ এফ চি ৰোড হৈ এম জি ৰোড হৈ লাচিত ঘাটলৈ যাব লাগিব বি বৰুৱা পথেৰে উলুবাৰীৰ পৰা টি চি পইণ্টলৈ কোনো প্ৰতিমা কঢ়িওৱা বাহন চলাচল কৰিব নোৱাৰিব যিটো বি বৰুৱা পথ আছে উলুবাৰীৰ পৰা টি চি স্কুললৈ সেই ৰাস্তাটোৰে কোনো ধৰণৰ প্ৰতিমা কঢ়িওৱা বাহন যাব নোৱাৰিব সেই পথটোৰে বাধা দিয়া হৈছে তাৰ লগতে লাচিত ঘাটত বিসৰ্জনৰ পিছত সকলো প্ৰতিমা কঢ়িওৱা বাহন যেতিয়া মূৰ্তি তেওঁলোকে নমাব লাচিত ঘাটত নমাই পেলাই আকৌ তেওঁলোক কোনটো ৰাস্তাৰে আহিব সেইখিনিও নিৰ্দেশনা দিয়া হৈছে লাচিত ঘাটত বিসৰ্জনৰ পিছত সকলো প্ৰতিমা কঢ়িওৱা বাহন এম জি ৰোড ডি জি ৰোড বা এ টি ৰোডেৰে ওলাই আহিব কোনফালেদি ওলাই আহিব সেইখিনিও প্ৰশাসনে কৈছে মালিগাঁও চাৰিআলিৰ পৰা পাণ্ডু অভিমুখে কোনো প্ৰতিমা কঢ়িওৱা বাহন প্ৰৱেশ কৰিব নোৱাৰিব আহ আদাবাৰী তিনিআলি হৈ পাণ্ডু বন্দৰৰ বিসৰ্জন ঘাটৰ দিশে আহ যাব লাগিব প্ৰতিমা কঢ়িয়াই নিয়া যিসমূহ বাহন থাকিব সেই বাহনসমূহ আৰু বিসৰ্জনৰ পিছত বাহনসমূহ কেৱল সদিলাপুৰ ছয়নং ৰাষ্ট্ৰীয় ঘাই পথেৰেহে চলাচল কৰিব পাৰিব আৰু যিসমূহ যিকেইখন পাণ্ডু ঘাটত যি প্ৰতিমা বিসৰ্জন দিয়া হ'ব তেওঁলোকে সেইধৰণে এই নিয়ম পালন কৰিব লাগিব আৰু তাৰপিছত ভৰলুমুখ আৰু ফটাশীল অঞ্চলৰ পৰা অহা প্ৰতিমা কঢ়িওৱা বাহনসমূহ এ টি পথ আৰু এ টি ৰোড আৰু ডি জি ৰোডৰ মাজেৰে পাণ্ডু অভিমুখে যাব লাগিব অৰ্থাৎ ভৰলু আৰু ফটাশীলৰ যিখিনি বিসৰ্জন থাকিব পাণ্ডুত ঘাটত তেওঁলোকে কৰিব লাগিব আৰু তেওঁলোকে এ টি ৰোড আৰু ডি জি ৰোড হৈ পাণ্ডু অভিমুখে যাব লাগিব গতিকে এইখিনি আছিলে শনিবাৰ আৰু দেওবাৰ এই দুটা দিনত প্ৰতিমা কঢ়িওৱা যিসমূহ বাহন সেই বাহনসমূহ মহানগৰীৰ কোনকেইটা পথেৰে যাব পাৰিব কাৰণ প্ৰত্যেক ফালৰ পৰা যদি আহি জমা হৈ যায় এটা বৃহৎ এটা যান জঁটৰ সৃষ্টি হ'ব সেইবাবে প্ৰশাসনে এই ধৰণে তেওঁলোকে ৰাস্তা তেওঁলোকে ঠিক কৰি দিছে যে গণেশগুৰিৰ ফালৰ বাহন কোনফালেদি যাব গণেশগুৰি কাহিলীপাৰা বা ঠিক সেইধৰণে ফটাশীল আমবাৰী বা সেইফালৰ বাহন যিখিনি প্ৰতিমা কঢ়িওৱা বাহন থাকিব সেইখিনি কোনফালেৰে যাব আহ লতাশিল হওক বা এই পল্টন বজাৰ সেইখিনি বাহন কোনফালেৰে যাব এই সকলোখিনি এটা সুন্দৰকৈ ৰোড মেপ আহ যান বাহন আৰক্ষীয়ে তেওঁলোকে বনাই দিছে শনিবাৰ আৰু দেওবাৰ এই দুটা দিনত তাৰ লগতে আন যিসমূহসকল পাব্লিক যিসমূহ গাড়ী থাকিব সেইসমূহৰ ক্ষেত্ৰতো ইতিমধ্যে কিছু নিৰ্দেশনা যিহেতু দিছে আমি ইতিমধ্যে কৈছোঁ চানমাৰী দিশৰ পৰা জালুকবাৰীলৈ যোৱা যান বাহনখিনি এম চি ৰুড জি এন বি ৰোড আৰু কে এল বি ৰোড আৰু এম জি ৰোডেৰে প্ৰৱেশ কৰিব নোৱাৰিব এই ৰাস্তা কেইটা সেইখিনি কেৱল মূৰ্তি কৰোৱা বাহনৰ বাবে সেইখিনি ৰখোৱা হৈছে গতিকে এই ধৰণে আজি এই দুটা দিনৰ বাবে যিহেতু বিসৰ্জন থাকিব গুৱাহাটী মহানগৰীত সেই বিসৰ্জনৰ বাবে যান বাহন আৰক্ষীয়ে এই দুটা দিনৰ বাবে ন' এণ্ট্ৰি দিছে বহুকেইটা পথত আৰু সেই পথকেইটা আমি ইতিমধ্যে উল্লেখ কৰিছোঁ যে দুটা দিনৰ বাবে গুৱাহাটী মহানগৰীত ক'ত ক'ত যান বাহন আৰক্ষীয়ে ন' এণ্ট্ৰি দিছে সেইখিনি আমি ইতিমধ্যে উল্লেখ কৰিছোঁ আৰু যিহেতু এইবাৰ তিনিটা দিনৰ বাবে গুৱাহাটীত বিসৰ্জন প্ৰক্ৰিয়া চলিব আজি শনিবাৰ দেওবাৰ আৰু সোমবাৰ ইতিমধ্যে সেই ঘাটসমূহ মুঠ সাতাইছটা ঘাট আছে সাতাইছটা ঘাটৰ ভিতৰত বিশেষকৈ লাচিত ঘাট যিটো কাছমাৰী ঘাট বুলি কোৱা হয় শাওকুছি ঘাট আছে বশিষ্ঠ ঘাট আছে চূণচালি ঘাট আছে পাণ্ডু ঘাট আছে দিগাৰু ঘাট আছে সোণাপুৰ ঘাট আছে ভেটাপাৰা ঘাট আছে বৰ্ণিঘাট আছে মালৈবাৰী পাৰ ঘাট আছে পূব মালৈবাৰী কলং ৰিভাৰ আছে ৰামজীৱান ঘাট আছে কুৰকুৰিয়া বালিঘাট আছে ধপলীয়া ঘাট আছে কাছাৰী ঘাট আছে এইধৰণে আজাৰা আছে গড়ল আছে ব্ৰহ্মপুত্ৰ ৰিভাৰ ধাৰাপুৰ ঘাট আছে এইধৰণে বহুকেইটা মুঠ এই যি সাতাইছটা ঘাট আছে এই সাতাইছটা ঘাটত এই তিনিটা দিনত বিসৰ্জন প্ৰক্ৰিয়া চলিব গতিকে আজি বাৰ বাৰ তাৰিখ আৰু আজিৰ দিনটোত গুৱাহাটীত মুঠ পাঁচপন্নখন প্ৰতিমা বিসৰ্জন চলিব ইতিমধ্যে প্ৰক্ৰিয়া আৰম্ভ হৈছে বিসৰ্জনৰ প্ৰক্ৰিয়া যিসকলে দশমী বিজয়া দশমী যিহেতু শেষ হৈছে গৈকে পাঁচপন্নখন পূজাৰ প্ৰতিমা আজি বিসৰ্জন হ'ব আৰু আজি লাচিত ঘাটতেই সৰ্বাধিক আছে ঊনত্ৰিছখন প্ৰতিমা বিসৰ্জন আজি দিনটোত হ'ব আৰু কাইলৈ কাইলৈ যিহেতু দেওবাৰ কাইলৈ দিনটোত সৰ্বাধিক আটাইতকৈ বেছি প্ৰতিমা বিসৰ্জন দেওবাৰৰ দিনটোত হ'ব দেওবাৰৰ দিনটোত কাছমাৰী লাচিত ঘাটত এশ তেইছ খন পূজাৰ প্ৰতিমা বিসৰ্জন হ'ব আৰু তাৰ বাবে সকলোখিনি যি ধৰণৰ প্ৰস্তুতি প্ৰশাসনে কৰিব লাগে সকলোখিনি ইতিমধ্যে খুব সুন্দৰকৈ কৰিছে যাতে সকলোৱে শৃংখলাবদ্ধভাৱে গৈ তেওঁলোকে প্ৰতিমা বিসৰ্জন কৰি আকৌ তেওঁলোকে আহিব পাৰে সেইধৰণে ব্যৱস্থা কৰিছে ঠিক সেইধৰণে শাওকুছি ঘাটতো আছে কাইলৈ ঊনত্ৰিছখন প্ৰতিমা বশিষ্ঠ ঘাটত হ'ব এঘাৰ চোনচালি ঘাটত হ'ব দহ আৰু পাণ্ডু ঘাটত হ'ব পোন্ধৰ ঢপলীয়া ঘাটত হ'ব চৌবিছ ব্ৰহ্মপুত্ৰ ৰিভাৰ ধাৰাপুৰ ঘাটত হ'ব নখন প্ৰতিমা ঠিক এইধৰণে ভগাই লোৱা হৈছে আৰু সোমবাৰৰ দিনটোত মাত্ৰ চাৰিটা তিনিটা ঘাটত হ'ব বিসৰ্জন আৰু সেয়া হৈছে লাচিত ঘাটত এজনা আছে আৰু পাণ্ডু ঘাটত হ'ব এঘাৰখন প্ৰতিমা বিসৰ্জন হ'ব পূজাৰ সোমবাৰৰ দিনটোত আৰু ব্ৰহ্মপুত্ৰ ৰিভাৰ ধাৰাপুৰ ঘাটত এখন পূজাৰ প্ৰতিমা বিসৰ্জন হ'ব গতিকে এইধৰণেই এই তিনিটা দিনত বিসৰ্জনৰ বাবে প্ৰশাসনে সকলোখিনি তেওঁলোকে প্ৰস্তুতি চলাইছে ইতিমধ্যে কেৱল গুৱাহাটীতে নহয় আজি সমগ্ৰ ৰাজ্যতে কেইবাখনো জিলাত তেজপুৰ ডিব্ৰুগড় যোৰহাট এইধৰণে বহুকেইখন জিলাতে আজিও যিহেতু বিসৰ্জন হৈছে আৰু বেছিখিনি কাইলৈ হ'ব দেওবাৰৰ দিনটোত গতিকে গুৱাহাটী মহানগৰীত বিশেষকৈ বিসৰ্জনৰ বাবে এই দুটা দিন যান বাহন আৰক্ষীয়ে এই বিশেষ নিয়মখিনি দিছে যে কোনকেইটা পথ বন্ধ থাকিব সাধাৰণ যিসমূহ যাত্ৰী থাকিব তেওঁলোকৰ বাবে আৰু কোনকেইটা পথেৰে দেৱী বা প্ৰতিমা কঢ়িওৱা যিসমূহ বাহন থাকিব সেই বাহনসমূহ কোনকেইটা পথেৰে যাব নোৱাৰিব বা কোনকেইটা পথেৰে যাব লাগিব বা প্ৰতিমা বিসৰ্জন কৰাৰ পিছত কোনকেইটা পথেৰে ঘূৰি আহিব লাগিব সেইখিনি আমি ইতিমধ্যে আপোনালোকক জনাইছোঁ আৰু গতিকে এইখিনিয়ে হৈছে নিৰ্দেশনা এই দুটা দিনৰ বাবে আৰু যিহেতু পূজাৰ আজি বিজয়া দশমী ইতিমধ্যে আৰু সমগ্ৰ ৰাজ্যজুৰি বিজয়া দশমীৰ যিটো পাৰ ভঙা এটা উৎসাহ ইতিমধ্যে দেখা পোৱা গৈছে পূজাৰ আজি শেষ আৰু বিসৰ্জনৰ কিন্তু বিসৰ্জন প্ৰক্ৰিয়াটো যিহেতু কাইলৈ থাকিব গতিকে তাৰ বাবে প্ৰশাসনে এতিয়া এই ধৰণে সকলোখিনি এই নীতি নিয়ম তেওঁলোকে ধাৰ্য কৰিছে যাতে এই নীতি নিয়মৰ মাজেৰে সকলোৱে গৈ শৃংখলাবদ্ধভাৱে যি বিসৰ্জন প্ৰক্ৰিয়া আছে সেই বিসৰ্জন প্ৰক্ৰিয়া সম্পন্ন কৰিব